নমস্কাৰ এছকা হেণ্ড পেজৰ পৰা মহৰজু আপোনালোক সকলোকে পুনৰবাৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ খুব ধুনীয়া ধুনীয়া আজি আপোনালোকৰ ওচৰত একেবাৰে ৰেহাই মূল্যত মানে যিখিনি আমাৰ গৰম দিনত পিন্ধাৰ বাবে আমাৰ চিংগুল মেখেলা আৰু চিংগুল চাদৰ লাগে সেইখিনি আপোনালোকৰ ওচৰত লৈ আহিছোঁ এয়া চাব খুবেই মৰমলগা আৰু খুব ধুনীয়া হয় বহুতে বিচাৰি আছিল অকণমান কম দামত মানে কিছুমানেই অকণমান দামটো বেছি পালে ল'ব অকণমান অসুবিধা হয় আৰু সেয়েহে মই আপোনালোকৰ ওচৰত একেবাৰে আপোনালোকৰ ওচৰত লৈ আহিছোঁ খুব ধুনীয়া হয় চিংগুল মেখেলা পাব আপোনালোকে মাছৰাজ সূতা পকোৱা সূতাৰো হয় কিছুমানে পকোৱা সূতা বুলি কয় আমাৰ ফালে আমি মাছৰাজ বুলি কওঁ এইখিনি থাকিব আমাৰ চিংগুল মেখেলা আৰু মই আপোনালোকক এখন খুলি দিম বাকীখিনি আপোনালোকে একেই হ'ব এইখন এয়া চাব পাৰে খুব ধুনীয়া হ'ব চিংগলকৈ বোৱা হয় চিংগল মানে এখন এখনকৈ বোৱা নহয় এইখন এইখিনি থাকিব আমাৰ গোটা খিনি চাব এইখিনি পতিৰ নিচিনাকৈ আমাৰ এইখন মেখেলা ৰেডি কৰা হৈছে আৰু আহল বহলটো চাব কিমান ধুনীয়া হয় আৰু খুব ধুনীয়াকৈ মেখেলাখন আমাৰ চিলোৱা আছে ৰেডি পৰা আছে আপোনালোকে নিয়ে পিন্ধি পিন্ধিব পাৰিব খুব ধুনীয়া হয় এয়া আহল বহলখিনি চাব বিৰাট মৰম লগা হয় আৰু লগতে এইটো যিহেতুকে আমাৰ পতিটো বা আমাৰ ফুলখিনি যিহেতুকে আমাৰ গ্ৰীণ কালাৰত দিয়া আছে সেয়েহে এই মেখেলাখনৰ লগত আপোনালোকে এখন খুব ধুনীয়া গ্ৰীণ কালাৰৰ চাদৰৰ সৈতে আপোনালোকে ল'ব পাৰিব এইখন থাকিল মেখেলা মই আপোনালোকে

আহল বহলটো চাব আৰু এই চাদৰখনত অকণো মিক্স দিয়া নাই মানে কিছুমান সূতা আছে বা চাদৰ আছে যিটো নেকি আমাৰ এটা দীঘটো আমাৰ দীঘলটো আমাৰ ৰাজলক্ষী সূতা থাকে আৰু বাণীতো আমাৰ মাছ ৰাজ বা পকোৱা সূতা থাকে কিন্তু এই চাদৰ কেইখনত আপোনালোকে দীঘ বাণী দুয়োটাই পকোৱা সূতা পাব খুব ধুনীয়া হয় গ্ৰীণ কালাৰত পাৰিটো থাকিব এইখন থাকিব চাদৰ এয়া চাব এইখন থাকিব আৰু এই চাদৰখন ল'ব পাৰিব আপোনালোকে মাত্ৰ কিমান গম পাইছেনে মাত্ৰ তিনিশ বিছ টকা মাত্ৰ তিনিশ বিছ টকাত চাদৰখন ল'ব পাৰিব আৰু লগতে মেখেলাখন পাব আপোনালোকে তিনিশ টকাত খুব ধুনীয়া হয় যদি ল'ব বিচাৰে স্ক্ৰীণত দিয়া নাম্বাৰত যোগাযোগ কৰিব নাইন এইট ফাইভ নাইন ছেভেন থ্ৰী ওৱান নাইন ফাইভ ছিক্স চাদৰখন আহিল আমাৰ তিনিশ বিছ টকা আৰু মেখেলাখন আহিল আমাৰ তিনিশ টকা মানে তিনিশ ছয়শ বিশ টকাত আমাৰ এটা যোৰা আপোনালোকে লব পাৰিব এটা যোৰা আপোনালোকে লব পাৰিব খুবেই মৰম লগা আৰু খুব ধুনীয়া হব যোৰাটো এয়া চাব এইখন মেখেলা আৰু এইখন চাদৰ মানে কি হব তিনিশ তিনিশ ছশ বিছ টকা আৰু লগতে আপোনালোকে চিটিংটো এক্সট্ৰা হ'ব যদি ভাবে আপোনালোকে আপোনালোকে ছয়শ বিছ টকাতে এটা বিৰাট ধুনীয়া পিয়োৰ পকোৱা সূতাৰ যোৰা আপোনালোকে পাই আছে খুব মৰম লগা হব আৰু যিহেতুকে আমাৰ গৰম পৰিছে গৰমত পিন্ধি আপোনালোকে বিৰাট ভাল পাব এইটো যোৰা চাব মাত্ৰ ছয়শ বিছ টকা লগতে শ্বিপিংটো আপোনালোকৰ এক্সট্ৰা হ'ব আৰু যদি দোকানত আহি ল'ব বিচাৰে আপোনালোকে দোকানত লব পাৰিব মাত্ৰ ছয়শ বিছ টকাতে লগতে এনেকুৱা চাদৰ মই আপোনালোকক আৰু দেখাই আছো খুব ধুনীয়া হয় এইখিনি চাব আমাৰ ৰেড আৰু গ্ৰীণ দুটা কালাৰতে আমাৰ চাদৰখিনি ষ্টক আহিছে যদি ল'ব বিচাৰে স্কিনত দিয়া নাম্বাৰত যোগাযোগ কৰিব আৰু নতুবা যদি আপোনালোকে ভাবে মই চিংগুল চাদৰে ল'ম মেখেলা নলওঁতে আপোনালোকে চিংগল চাদৰো ল'ব পাৰে আৰু যদি এটা শ্বিপিঙত আপোনালোকৰ তিনিখন চাদৰ পঠাব পাৰিম এয়া চাব আৰু আপোনালোকে হয়তো কাপোৰখিনি দেখা পাই চিনি পাইছে ইয়াত কিবা মিক্স আছে আৰু নাই সেইটো গমেই পাইছে এইখন থাকিব চাদৰ এয়া থাকিব পাৰিখিনি চাব খুব ধুনীয়া হয় আৰু ৰেড কালাৰত খুব ধুনীয়াকৈ মৰম লগা হ'ব এই চাদৰখন আৰু গৰমত পিন্ধি বিৰাট আৰাম পাব আপোনালোকে এয়া চাব আৰু বিৰাটেই আহল বহল ডাঙৰ দীঘল হয় আৰু আচলত খুব ধুনীয়াকৈ এটা এটা কড়াপাৰি দিয়া আছে মানে বুটা দিয়া নাই আৰু সেয়েহে দামখিনি অকণমান কম হৈ আছে এয়া চাব লব পাৰিব মাত্ৰ তিনিশ বিছ টকা চাদৰ খন আহিব তিনিশ বিছ টকা আৰু লগতে মেখেলা খন আহিব মাত্ৰ তিনিশ টকাত যদি লব বিচাৰে এটা যোৰা কৰি লব পাৰিব আৰু দোকানত আহিও আপোনালোকে ল'ব পাৰিব মোৰ এড্ৰেছটো জনাই দিছোঁ ভিডিঅ'ৰ মাজতে মোৰ এড্ৰেছটো জনাই দিছোঁ মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়া পুঠিমাৰী হয় আৰু সকলোকে পুনৰবাৰ মোৰ দোকানলৈ স্বাগতম জনাই আজি এই ভিডিঅ'টোৰ পৰা মই বিদায় মাগিলোঁ ধন্যবাদ